পোহৰৰ উৎসৱ দীপাৱলী আৰু কালী পূজালৈ মাজত মাত্ৰ কেইটামান ঘণ্টা বাকী থকা অৱস্থাত শিৱসাগৰত বতৰে দিছে বিধি পথালি। বৰ্তমান কিনকিনীয়া বৰষুণ পৰিবলৈ আৰম্ভ কৰিছে শিৱসাগৰত। এয়া মই দেখুৱাইছোঁ বৰ্তমান যিহেতু পোহৰৰ উৎসৱ দীপাৱলীত মাটিৰ চাকিৰে ঘৰৰ চৌপাশ, ব্যৱসায় প্ৰতিষ্ঠানৰ চৌপাশ উজ্বলাই ৰাখিব বিচাৰে সকলোৱে। কিন্তু বৰ্তমান এই মাটিৰ চাকিৰ যি ব্যৱসায়ীসকল আছে সেইসকলৰো কিছু পৰিমাণে ক্ষতিগ্ৰস্ত হোৱা পৰিলক্ষিত হৈছে। কাৰণ গ্ৰাহকৰ উপস্থিতি হেৰেঙা, কাৰণ বৰষুণ দি আছে কিছু সময় পূৰ্বৰ পৰা। আৰু মই বৰ্তমান এগৰাকী ব্যৱসায়ী আছে, তেওঁৰ পৰা জানিব বিচাৰিছোঁ, দাদা দীপাৱলীলৈ কেইঘণ্টামান বাকী আছে কিন্তু বতৰৰ বিধি পথালি, কি ক'ব? সেয়া আৰু, বতৰে বৰষুণ দিছে, এতিয়া আমাৰ বেপাৰ বাণিজ্য এতিয়া এনেকুৱা চলিছে হেমহেমীয়া। মূৰত পলিথিনটো কেলে লৈছে? পলিথিনটো পানী পৰিছে মোৰ। কাষ্টমাৰ কেনেকুৱা? গ্ৰাহক কাষ্টমাৰ নাই, কমিছে, একেবাৰে কমিছে। আৰু দাদা কি ল'বলৈ আহিলে? মই চাকি ল'বলৈ আহিলোঁ। হয়, কি ধৰণে উদযাপন কৰিব দীপাৱলী? দীপাৱলী ভাবিছোঁ যিদৰে বতৰে যদি ভালকৈ দিয়া আছে তাহ'লে দীপাৱলীটো ভালকৈ পাতিব পাৰিম আৰু। মোৰ ঘৰ সেই বেটবাৰী, শিৱসাগৰ বেটবাৰী মতে দি আছে। বৰ্তমান শিৱসাগৰ মুক্তিনাথ চাৰিআলিৰ পৰিৱেশ দেখুৱাইছোঁ। ইয়াত যিসকল মাটিৰ চাকি বিক্ৰেতা আছে, মৃৎশিল্পীসকল আছে, তেওঁলোকে কিছু বাধাৰ সন্মুখীন হৈছে যিহেতু প্ৰতিকূল বতৰ। কি ক'ব, প্ৰতিকূল বতৰ আপোনালোকে দেখিছে, বজাৰখন অকণ তথাপি ঠাণ্ডা। তথাপি আশা কৰোঁ বতৰ দাঙিব আৰু দীপাৱলীয়ে আমাৰ ৰং, আমাৰ সৌন্দৰ্য, আমাৰ সম্প্ৰীতি তথা মানুহৰ মনত এক নতুন জাগৰণৰ সূচনা কৰিব তাৰে কামনা কৰিছোঁ। আৰু ইয়াৰ মাজত এটা অনুৰোধ, আতচবাজী যিটো চলিব যাতে ৰাস্তাৰ মাজত দুলেদি পদযাত্ৰীসকলক যাতে অশান্তি নকৰে তাৰ এটা অনুৰোধ জনাইছোঁ। কাৰণ যোৱাবাৰ এটা তাৰ কাৰণে ঘটনা ঘটিছে, সেইটো অসমবাসীলৈ মোৰ অনুৰোধ, শান্তিপূৰ্ণভাৱে সকলোৱে উদযাপন, শান্তিপূৰ্ণভাৱে সম্পূৰ্ণ উদযাপন কৰক। মই দেখুৱাইছোঁ শিৱসাগৰ এই পৰিৱেশ। এই ঠাইখনত কালি ইয়াত গ্ৰাহকে ভিৰ কৰি পৰা পৰিলক্ষিত হৈছিলে, কিন্তু আজি বতৰ যিহেতু সেমেকা, কিনকিনীয়া বৰষুণ পৰি আছে, গতিকে এই অৱস্থা। এগৰাকী বিক্ৰেতা আছে, দাদা অকণমান চাপি আহিবচোন, কেনেকুৱা চলিছে বজাৰ আজি? বজাৰ আজি বতৰ ডাৱৰীয়া, আজি বজাৰ একেবাৰে হেৰিয়ে আৰু, বৰষুণে চিপচিপকৈ দি আছে আৰু, এতিয়া অসুবিধা হৈছে অলপমান, আজি লোকচানৰ সন্মুখীন পৰি আছে এতিয়া বতৰ কাৰণে। এতিয়ালৈকে আমি যাত্ৰাহে হোৱা নাই এতিয়ালৈকে, ভালকৈ বতৰ পায় বতৰটো, এতিয়া বৰষুণ হৈছে, এতিয়া যাত্ৰাটো কেনেকৈ, মানুহ এতিয়া সমস্যা আহিব নোৱাৰে বৰষুণত, এতিয়া তেনেকুৱা নিচিনা হৈ আছে আৰু। হয়, বতৰে কিছু বিধি পথালি দিছে। মই দেখুৱাইছোঁ শিৱসাগৰৰ এই মুক্তিনাথ চাৰিআলিৰ পৰিৱেশ। ইয়াত আৰু একাংশ ব্যৱসায়ী আছে, মই দেখুৱাইছোঁ সকলোৱে পলিথিন লৈ লৈ এনেধৰণে থাকিবলগীয়া হৈছে যিহেতু বতৰ সেমেকা। দাদা দীপাৱলী কেনে চলিছে? হয় আচলতে যথেষ্ট। ভাইটি ক'ৰ পৰা আনিছে মাটি চাকি? মাটি চাকি ডিমৌ, ডিমৌৰ পৰা। আজি বতৰ কিছু অসুবিধা দিছেনে? অসুবিধা দিছে আৰু, বিক্ৰী বাৰ্তাও নাই ইমান আগৰ নিচিনা, মাটি চাকিৰ দামো বহুত বাঢ়ি গৈছে যে, সেইটো কাৰণে। আজি গ্ৰাহক আহিছে নাই? নাই নাই, আজি কম বৰষুণৰ কাৰণে। এনেধৰণে বৰষুণে কিছু আহুকলীয়া পৰিৱেশৰ সৃষ্টি কৰিছে শিৱসাগৰত। যোৱা দুৰ্গা পূজাৰ সময়তো বৰষুণে অসুবিধা দিছিলে, প্ৰতিকূল বতৰে কিছু অসুবিধাত পেলাইছিলে সকলোকে, ভক্তপ্ৰাণ ৰাইজৰ উপৰিও ব্যৱসায়ীসকলকো অসুবিধাত পেলাইছিলে। আৰু ঠিক সেইদৰে এইবাৰ দীপাৱলীলৈ কেইঘণ্টামান বাকী থকা অৱস্থাত শিৱসাগৰত পুনৰ বতৰে দিছে বিধি পথালি। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। News18 app download কৰিবলৈ স্কেন কৰক এই QR code। Google Play Store তো পাব এই News18 app।